নমস্কাৰ, মই কংকনা। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ মোৰ মাৰ ঘৰলৈ কিবা এটা বিশেষ কাৰণত। বলকচোন আপোনালোকে চাই যাব কি কাৰণত গৈ আছোঁ। এতিয়া ৰাতি 8 বাজিছে আৰু আমি ঘৰলৈ বুলি মিঠাই ল'লোঁ। তাৰপিছত আমাৰ ঘৰ পাওঁতে 8:30 মান বাজি গ'ল। তাৰপিছত আজি হ'ল বহাগৰ 1 তাৰিখ। ঘৰলৈ অহা বিশেষ কাৰণটো হৈছে আমাৰ ঘৰত প্ৰত্যেক বছৰে বহাগৰ 1 তাৰিখে বিহুৱৰী মা মানে মনসা মাৰ পূজা কৰা হয়, যাৰ কাৰণে মায়ে এয়া ফুল চিঙি আছে। কিন্তু আজিৰ পূজাটো অকণমান বেলেগ, কাৰণ মানে আগতে আমি যিটো মন্দিৰত পূজা কৰিছিলোঁ সেইটো আছিলে বাঁহেৰে